মোবাইল চার্জ দিয়া মানুহ কিছুমান মানুহ এনেকৈ সোমাইছে আহি ইয়াতে স্কুলৰ ৰুমে বানপানীনো কি লাইন অকণমান জনাবচোন। আমাৰ ফালে এতিয়া অকণমান লাইনবিলাক বেয়া হৈ আহিছে, মানে ৰাতিপুৱা আমি গম পাইছিলোঁ এই পথত আমি ৰাতিপুৱা আহিছিলোঁ ইমান পানী হোৱা নাছিল, এতিয়া গোটেই পথখন পানী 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 হৈ গ'ল, তাৰমানে পানীটো বাঢ়ি আছে। সিফালে অলপমান ওখ আছে কিন্তু সেইবিলাকো যে কম সময়ৰ ভিতৰত ডুবি নাযাব তাৰ মানে নাই, কাৰণ ইফালে ঠেলা পানীটো আহি আছে, নন ষ্টপ বৰষুণ দি আছে, ক'ত পানী নহ'ব। সেইকাৰণে আছে নগাঁও আঞ্চলিক হাইস্কুল, এইখনত আমি পঢ়িছিলোঁ আৰু এইখনৰ পৰা এইবাৰ 5 নম্বৰ পজিশ্যনত ষ্টেণ্ড কৰিছিল পাঞ্জিৎ বৰদলৈ। এতিয়া কিছুমান মানুহ এনেকৈ সোমাইছে আহি ইয়াতে স্কুলৰ ৰুমে ৰুমে, বহুত মানুহ অহা নাই আহি আছে। এতিয়া যিমানখিনি মানুহৰ ধৰক ইফালে ভল্লিপাৰা হাতীমাৰা মানুহখিনি য'ত য'ত যাৰ যাৰ ঘৰত পানী উঠিছিল, ইয়াতে ব্যৱস্থা কৰি দিছে স্কুলখনত, এয়া ডেস্ক বেঞ্চ, স্কুলত ডেস্ক বেঞ্চ ব্যৱস্থা কৰি এটা থাকাৰ ব্যৱস্থা কৰিছে, ৰাতি এয়া কানি কাপোৰ এটাই আছে, এয়া গেছ চেছ এনেকৈ আনিছে চব স্কুলখন, এতিয়া স্কুলখন থকাৰ কাৰণে ধৰক কিছু ছেভ হৈছে, কিন্তু সেইটোতো নহ'ব নহয়, মানুহখিনি খোৱাৰ ব্যৱস্থা কৰি দিব লাগিব, বজাৰ পাতি কিবা এটা ব্যৱস্থা কৰিব লাগিব। এতিয়া মই এতিয়া এটা কথা কৈছোঁ যে কিমান মানুহ আছে ইয়াতে শিবিৰত, কিমানখিনি মানুহ থাকিব তাৰ এটা হিচাপ এটা ওলাব পাৰিছোঁ, যিমানখিনি পাৰে, যদি 100 ঘৰ মানুহ থাকে, 50 ঘৰ মানুহ থাকে, মোৰ সাধ্য অনুযায়ী মই অলপ সুবিধা কৰি দিম, খোৱাৰ যোগাৰ দি দিম বুলি ভাবিছোঁ। কিমান পানী হৈছে ঘৰত? পানী পানী ঘৰৰ ভিতৰত দেখি গৈছে, ঘৰৰ ভিতৰত হৈছে না? গৰু ছাগলী এইবিলাক কৰিম চা, চব ইয়াতে আছে, চব ইয়াতে আছেনে? আচ্ছা, এতিয়া খাৱা লোৱা ব্যৱস্থা ইয়াতে বনাই মেলি খোৱা হ'ব? বনোৱা। এতিয়া আজি 7 দিন ধৰি কাৰেণ্ট নাই, যিকোনো মুহূৰ্তত আমাৰ মোবাইল চোবাইল হৈ যাব পাৰি, এই কিবা এটা ভাতকেইটা খাব লাগিব, সেয়া মম লৈছোঁ, এই দিছোঁ মম মম লৈছোঁ দে, তাৰপৰা এডাল হা এডাল দি আৰু এডাল লওঁ নেকি, বিয়াত মম দেখোন এই বাপ বা মাইক দিবি 3ডাল লৈ যাবি, অকণমান কিবাকে লৈ যা। এতিয়া এইখিনি হৈছে ভল্লিপাৰা আৰু এইবিলাক জেগাত কেতিয়াও পানী নুঠে, এতিয়া পানীৰ তলত উই যায় চিকিৎসালয় এটা জোকৰ গাহাম, এতিয়া এইবিলাক সব ঘৰ পানীৰ তলত, বহুত লগৰ চলি এইফালে আছে, অকণমান খবৰ চবৰ লগাইছোঁ, ঘৰৰ ওচৰৰে মানুহ যিহেতু খবৰ এটা লগাটো প্ৰয়োজন, মানে এনেকুৱা বিপদৰ সময়ত মাছ চাওঁতে কটি চাছ খাই পৰবি হেই মাছ। এয়া ঘৰৰ ভিত্তিত পানী, ঘৰৰ ভিতৰতো পানী, কিয়ফালে এয়া চাওক কিমান দ, এই ঘৰৰ চোতালত ইমানখিনি পানী হৈছে, কেতিয়াও পানী নুঠা জেগাগিলা শ্ৰাম। এইটো চৰকাৰী লেট্ৰিন আছিল, এইবিলাক লেট্ৰিন পানীৰ তলত, ঘৰো পানীৰ তলত, লোকেল মুৰ্গী এখন ফাৰ্ম আছিল, সেই ফাৰ্ম গোটেই ডুবি গৈছে, আমাৰ গাঁও আমাৰ আঁচনি পানীৰ তলত। সেই কাৰ কয়লিঙি জাংছে সেইগিলা মই কোবাব, সেই কোনোবাতে পানী কম থাকোঁতে কয়লিঙি পাতিছিল, ধৰা হাফ বুজি পুচি মৰি আছে। বৰ্তমান ইমানখিনি দ, মোৰ লগৰ চলি এটা ঘৰ পৱন, তাৰ ঘৰ আছোঁ, তাৰ 3-4টামান ফিচাৰী আছিল, ফিচাৰী চিচাৰী পূৰা ডুবি গৈছে, তাৰ তাৰ ঘৰত যাওঁ এইটো ৰাস্তা, সেইটো আহি আছে হেঁত, সেই সিমানখিনি দ তাই, এইটো এটা খাল আছিল, সেই খালৰ চিনে নাই, সেইফালে এটা খাল আছিল, সেইবিলাক চিন নাই, ইয়াৰ গাহৰি গঁৰাল চাকচোন আপোনালোকে, নাৰিকলৰ গাছ দিছে, এইখিনি এটা খাল আছিল, আৰু মই জুম কৰি দেখাইছোঁ, এই সেইটো এটা খাল আছিল, আৰু সেইটো ঘৰ দেখিছে যে তাতে এটা খাল আছিল, 3টা খাল আৰু তাৰ বস্তিৰ মাজত আৰু এটা খাল আছিল, 7টা খাল ডুবি গৈছে তাৰ, আৰু অজস্ৰ মাছ আছিল এই খালকেইটাত। পাৰ থৈ চলি আহিছে, মই আহি আছোঁ, এটা কালিও চলিছেনে তই? এই একে দূৰ দীঘলত লাগি কেৱল পানী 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 পানী, এইফালে মানুহ খেতি আছিল, চব বৰবাদ হৈ গৈছে, এই বাপ পানী, গোটেই সাগৰত ভেল চলি থকা হেন লাগিছে। হয় গাহৰি ঠিকে আছা, কোনো টেনশ্যন নল'বি হা, টেনশ্যন নল'বি, এতিয়া গাহৰি আছে তাৰ ইয়াতে, সেইটো এটা গাহৰি উঠছে সি, কি কি হে কি কি বা আখোজে দেৱা, এই ভাই কি এটা পৰা এই আখোজে দেৱা, মানে অকল ইয়াৰ বুলিয়ে নহয়, মই ইয়াত তাত আহিছোঁ কি, এই লগৰ চলি কাৰণে আহিছোঁ, ইয়াৰ নিচিনা আৰু বহুত হাজাৰ হাজাৰ মানুহ গৈছে তাৰমানে, এইলে এতিয়া পানীৰ মাছত ঘৰ, আমি এই বদুতা আছে, বদুতাৰ ওচৰত লৈকে আহি আছোঁ, দুদিন আগত 200 টকাৰ মাছ ধৰি সেই ডাঙৰ পাৰ পালাং মাছ দিলো, গুচি গেলা, 7টা খাল লগ লাগি কিমান মান টকাৰ মাছ আছিল আইডিয়া? 3 লাখ 4 লাখ এনেকুৱা মাছ, 4 লাখমান টকাৰ মাছ অলমষ্ট, এইটো এইটোত স্পন আছিল, এইটো ডুবি গৈছে, নেট মাৰি দিছে, নেটতো কাম নাই, এখন অকণমান অকণমান না, দুবাৰ হ'লতো ইয়াৰ স্পন দিয়ে, দুইবাৰ গ'ল না, এতিয়া যিহেতু বানপানীৰ কাৰণে গাঁৱত কাৰেণ্ট নাই, কিন্তু মানুহবিলাকৰ চবৰে মোবাইল অফ হৈ আছে, কিন্তু চলবাটো লাগিব কিবাকে, এটা বেলেগ চিষ্টেমত চাৰ্জ দি আছে, ঘণ্টাত 30 টকাকৈ ডাঙৰ মোবাইলৰ, মানে ফুল চাৰ্জ, ঘণ্টাত বুলি নহয় ফুল চাৰ্জ হ'লে 30 টকাকৈ লয়, আৰু সৰু মোবাইল হ'লে 20 টকা।
mobile charge dia manu. Sao le sao? Mobile gila kod.